হয় আপোনালোকে দেখি আছে এখন গাড়ী 1,30,000 টকাত দি দিব আৰু যদি কোনোবাই এক্সচেঞ্জ কৰিব বিচাৰে বেলেগ এখন গাড়ী দি পেলাই এখন নিব বিচাৰে হেয়াও হ'ব গাড়ীখনৰ ভিতৰত ধুনীয়াকে চাই লওক কিমান হৈ আছে এইটো আপোনাৰ 62,000 ৰানিং হৈছে গাড়ীখনো ধুনীয়া হৈ আছে ৰানিং হৈছে হয় হয় পুৰা ক্লিন হৈ আছে পুৰা ক্লিন হৈছে একদম নিউ বৰাবৰ পাব গাড়ীখন আৰ্ম ৰেষ্ট আৰ্ম ছিট সব আছে ন সব আছে এটো একোতো কমপ্লেইন নহয় একো কমপ্লেইন নাই গ্রাহকৰ নিয়াৰ পিছত কমপ্লেইন নহয় লাগে গ্রাহকৰ নিয়াৰ পিছত তেল ভৰাব লাগে চলাব লাগে অ তেল ভৰাব এটো কন্ডিশন আছে এটো কোন গুড কন্ডিশন হৈ আছে আচ্ছা আমি ভিতৰত দেখুৱাই আছো আপোনালোকক আজি পুনৰ আপোনালোকৰ সন্মুখত ছেকেণ্ড হেণ্ড গাড়ীৰ ভিডিঅ' লৈ মই উপস্থিত হৈছোঁ আজি আপোনালোকক নগৰৰ পৰা ছেকেণ্ড হেণ্ড গাড়ী দেখুৱাম নগৰৰ কোনখন ডিলাৰত আছোঁ সেয়া কেমেৰা ঘূৰালে আপোনালোকে দেখিবলৈ পাব নমস্কাৰ মই আজিজ ৰহমান আপোনালোকে চাই আছে খবৰ ইত্যাদি আপোনালোকৰ সুবিধাৰ বাবে যাতে আপোনালোকে আপোনাৰ বাজেটত এখন গাড়ী লৈ পেলাই আপোনাৰ সপোন পূৰণ কৰিব পাৰে তাৰ বাবে আজিৰ এই উপস্থাপন আগবঢ়াই আছোঁ মই যি ডিলাৰত আছোঁ এই ডিলাৰৰ নাম হৈছে জেম মটৰ্ছ মই কেমেৰা ঘূৰাই দিম মই আপোনালোকক দেখুৱাই আছোঁ ইয়াতে বিভিন্ন কোম্পানীৰ বিভিন্ন মডেলৰ গাড়ী আছে এড্ৰেছটো স্বত্বাধিকাৰী দাদাগৰাকীয়ে নিজে দিব স্বত্বাধিকাৰী দাদা নিজে আছে আজি আৰু ইয়াতে মাত্ৰ আপোনাৰ 4খন গাড়ী আজি আপোনালোকক দেখুৱাম মাত্ৰ 4খন গাড়ী ইয়াতে আছে 5খন আছে যদি এখন বিক্ৰী হৈ গৈছে আমি 4খন দেখুৱাম আৰু বিক্ৰী হৈ যোৱাটো কিমান টকাত বিক্ৰী হৈছে আৰু আপুনি নিব হ'লে তেনেকুৱা ধৰণৰ গাড়ী যদি আপুনি বিচাৰে নিব পাৰিব সেয়াও আপোনালোকক জনাম আৰু মই ভিতৰত সোমাই গৈ আছোঁ স্বত্বাধিকাৰী দাদাগৰাকীৰ সৈতে মই পৰিচয় কৰাই দিম আপোনালোকক এগৰাকী স্বত্বাধিকাৰী দাদা জেম মটৰ্ছ কাৰ নামৰ যি ছেকেণ্ড হেণ্ড ডিলাৰ আছে এয়া হৈছে স্বত্বাধিকাৰী দাদা যিসকলে নতুন চাই আছে তেওঁলোকৰ কাৰণে আকৌ দাদাৰ নাম আমি জনাম আপোনাক সুনাম জনাব মোৰ নাম জহিৰুল ইছলাম হয় হয় পূৰ্বতে মই ভিডিঅ' আপলোড দিছিলোঁ আপুনি কিবা সঁহাৰি পাইছিলে হয় পাইছিলোঁ পাইছে খবৰ ইত্যাদিয়ে ভিডিঅ' আপলোড দিলে কিবা সঁহাৰি পায় পাইছিলোঁ পাইছিলোঁ পাইছে ন হয় ঠিক আছে আজি আমি ইমান গাড়ী নেদেখোঁ মাত্ৰ 4খন দেখোঁ 4খন গাড়ী হয় মোৰ তাত 4খন গাড়ী আছে ফাৰ্ষ্টত আমি গাড়ীখন দেখুৱাব বিচাৰিছোঁ চেণ্ট্ৰ' গাড়ীখন দেখুৱাব বিচাৰিছোঁ ঠিক আছে দেখুৱাৰ আগতে আমি আপোনালোকক কৈছিলোঁ এড্ৰেছটো স্বত্বাধিকাৰী দাদাগৰাকীয়ে নিজেই দিব এড্ৰেছটো আমাৰ হেৰি ডিংগেট খবৰগাঁও ডিংগেট মেট্ৰ' হস্পিটেলৰ ওচৰত হয় হয় আপোনাৰ মেইন ৰোডৰ কাষত আপুনি গাড়ীখন চাব পাৰিব আমাৰ এড্ৰেছ এইটোৱেই হয় আচ্ছা আৰু আমি গাড়ী ক'ৰ পৰা দেখুৱাম একদম কম বাজেটত কিমান টকাৰ ভিতৰত গাড়ী এখন নিব পাৰিব কম বাজেটত 1,30,000 ভিতৰত এখন গাড়ী ল'ব পাৰিব একেবাৰে ল' প্ৰাইজত আচ্ছা 1,30,000 টকাতো আপোনালোকে নিব পাৰিব গাড়ী এইখন ডিলাৰৰ পৰা ইতিমধ্যে স্বত্বাধিকাৰী দাদাগৰাকীয়ে জনাইছে জেম মটৰ্ছ কাৰ নামৰ এই ছেকেণ্ড হেণ্ড ডিলাৰৰ পৰা আপোনালোকে মাত্ৰ 1,30,000 টকাতো গাড়ী নিব পাৰিব গতিকে কোনখন দেখাব প্ৰথমে চেণ্ট্ৰ' কিমান চনৰ এইটো 2008 মডেল হয় 2008 মডেল কিমান চলিছে এইটো চলিছে 65,000 চলিছে ফাৰ্ষ্ট অনাৰ গাড়ী হয় গাড়ীখন জেনুইন গাড়ী হয় আপোনাৰ বাম্পাৰটো বাম্পাৰ কালাৰ চাই নাই অৰিজিনেল প্ৰিণ্টত আছে এপ্ৰন চিল আছে একদম চিল ইঞ্জিন চিল চব চিল ক'তো ডেণ্টিং পেইণ্টিং হোৱা নাই ডেণ্টিং পেইণ্টিং নাই আকৌ আপোনাৰ মেজিক চিষ্টেম ছনী লাগি আছে বক্স ছনী লাগি আছে পাৱাৰ ষ্ট্ৰিং পাৱাৰ ষ্ট্ৰিং পাৱাৰ উইণ্ডো পাৱাৰ ইণ্ড এইটো পাৱাৰ উইণ্ডো নাই মেনুৱেল হয় এইটো পাৱাৰ উইণ্ডো নাই এ চি পাৱাৰ ষ্ট্ৰিং এইবিলাক চব ৰানিং হৈ আছে মেজিক চিষ্টেম চব ৰানিং হৈ আছে আমি গাড়ীৰ ভিতৰত দেখাম অলপ মডিফাই কৰিছিলে ন ভিতৰত ভিতৰত মডিফাই আছে প্ৰায় আপোনাৰ মডিফাইত 20-30,000 টকালৈকে খৰচা হৈছে আচ্ছা মডিফাই কৰোঁতে আৰু পেণ্ডাপ চিষ্টেম গাড়ীটো অন ৰোড কণ্ডিশ্যন আছে অন ৰোড কণ্ডিশ্যন গ্ৰাহকে নিয়াৰ পিছততো কমপ্লেইন দিব লগা নহয় কমপ্লেইন দিব লগা নহয় আমি বনেট খুলি ইঞ্জিন দেখুৱাম গ্ৰাহকসকলক এইখন গাড়ী হয় এয়া ইঞ্জিন আপোনালোকক দেখুৱাই আছোঁ এইখন চেণ্ট্ৰ' 2008 আৰু আচলতে এইবোৰ গাড়ী যিসকলে ভি আই পি গাড়ী ল'ব বিচাৰে তেওঁলোকে ভি আই পি গাড়ী লৈ শিকাটো বহুত কষ্ট হৈ যায় কষ্ট হয় কষ্ট হয় কিন্তু তাৰ সলনি যদি কম দামী গাড়ী এখন লয় ধুনীয়াকৈ ষ্ট্ৰিংটো হাতত আহিলে ধুনীয়াকৈ শিকিব পাৰিলে তাৰপিছত এখন ভি আই পি গাড়ী চলাব পাৰে আৰু গাড়ীখনৰো কষ্ট নহয় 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 কাৰণ কম দামী গাড়ীখন পুৰা এপ্ৰন চিল পুৰা চিল গাড়ীখন ইঞ্জিন মানে হাত দিয়া নাই হাত দিয়া নাই আচ্ছা ঠিক আছে চিল গাড়ী আৰু এতিয়া আমাক আপুনি প্ৰাইচ জনাব এইখন গাড়ী এইখন গাড়ীৰ প্ৰাইচ আপোনাৰ 130 হয় 1,30,000 এইখনেই এইখন গাড়ী 1,30,000 আকৌ এক্সচেঞ্জো হ'ব গাড়ীখন হয় আপোনালোকে দেখি আছে এইখন গাড়ী 1,30,000 টকাত দি দিব আৰু যদি কোনোবাই এক্সচেঞ্জ কৰিব বিচাৰে বেলেগ এখন গাড়ী দি পেলাই এইখন নিব বিচাৰে সেয়াও হ'ব ইয়াতে আপোনাৰ কেৱল গাড়ী কিনাই নহয় আপোনাৰ পুৰণি গাড়ী যদি আছে বিক্ৰীও কৰিব পাৰিব হয় কণ্টেক্ট নাম্বাৰ দিয়া আছে আপোনালোকে ফোন কৰিলে বিক্ৰীও কৰিব পাৰিব ইতিমধ্যে দেখিছে 1,30,000 টকাত এইখন গাড়ী যিসকলে ভি আই পি গাড়ী ল'ব বিচাৰি আছে
তেওঁলোকে আগতে শিকি লওক যদি শিকা নাই ড্রাইভিং তেতিয়াহ'লে এনেকুৱা ধৰণৰ গাড়ী লৈ পেলাই আপোনালোকে শিকিব পাৰা আৰামত 130,000 টকাত আৰু এতিয়া নেক্সট আমি কোনখন দেখো নেক্সট আপোনাৰ এইখন ব্লু কালার আৰ্টিগা এখন ব্লু কালার আৰ্টিগা এখন কততো ডেন্টিং পেইন্টিং এখন ডেন্টিং পেইন্টিং নাই একদম সিল গাড়ী হৈ আছে পুৰা অৰিজিনাল অৰিজিনাল পেইণ্টড আছে পুৰা সিল ইঞ্জিন আছে সিল ইঞ্জিন আছে এপ্রন সিল এপ্রন সিল মারখোৱাটো নহয় দৰজাটো সব সিল এক্সিডেন্টাল নহয় ন এক্সিডেন্টাল নহয় আমাৰ ইয়াত এক্সিডেন্টটো ৰখা নহয় আচ্ছা গ্ৰাহকে জানক এখন গাড়ী ধুনীয়া কণ্ডিশ্যন হৈ আছে আপোনাৰ গাড়ীখন আপোনাৰ চলিছে একেবাৰে কম 72,000 ৰানিং হৈছে 72,000 ৰানিং হৈছে হয় হয় মানে কতো একো কাম নাই কোম্পানীৰ পৰা যিবোৰ ফেচিলিটি লাগি আহিছিল এইবোৰেই আছে সেইবিলাক লাগি আছে এতিয়ালৈকে একো কাম চাম কৰোৱা নাই আৰু গাড়ীখনো ফ্ৰেছ হৈ আছে ফ্ৰেছ হৈ আছে ন আচ্ছা আমাক এখনৰ প্ৰাইচ জনাব এখনৰ প্ৰাইচ আহিব আপোনাৰ হেৰি 540 আহিব 540 কিমান চনৰ কৈছিলে 2013ৰ গাড়ী 2013 অৰ্থাৎ ফাইনেন্স হ'ব BXI মডেল BXI মডেল হয় ফাইনেন্সত নিব হ'লে সকলোৱেতো নতুন কিনিব নোৱাৰে ফাইনেন্সত নিব বিচাৰে ফাইনেন্সত নিব হ'লে ধৰক আপোনাৰ ডকুমেণ্টছ লাগে ভোটাৰ আইডি পেন কাৰ্ড কিমান টকাত দিব লাগিব ডাউন পেমেণ্ট আপোনাৰ মিনিমাম 2 লাখ দিব লাগিব এখন গাড়ী ল'ব হ'লে 2 লাখ টকা দিলে হৈ যাব হৈ যাব বাকী ফাইনেন্স আমি কৰি দিব পাৰিম ফাইনেন্স আপোনালোকে কৰি দিব পাৰিম হয় ঠিক আছে আৰু নেক্সট এতিয়া আমি কোনখন দেখুৱাম এখনৰ গাড়ী ইঞ্জিনটো চাই লওক ভাল হ'ব হয় আমি ইঞ্জিন দেখুৱাম যিহেতু শতাধিকাৰী দাদাগৰাকী নিজেই কৈছে ইঞ্জিন আপোনালোকক দেখুৱাব আমি বনেট খুলি পেলাই এপ্ৰন চিল আছেনে নাই ইঞ্জিন চিল আছেনে নাই আপোনালোকক দেখুৱাম ভিডিঅ'ৰ মাজতে এটা কথা কওঁ আপোনালোকে যেতিয়া মোৰ ভিডিঅ' চাই গাড়ী এখন ল'ব আহিব গাড়ীখন সম্পূৰ্ণ যেতিয়া আপুনি ল'ব সম্পূৰ্ণ কণ্ডিশ্যন পাতি ডকুমেণ্টছ পাতি চাই চিতি লোৱাৰ দায়িত্ব আপোনাৰ মই কেৱল আপোনালোকক এইখন ডিলাৰত এনেকুৱা কণ্ডিশ্যনৰ গাড়ী এখন আছে সেয়া খালি উপস্থাপনে কৰোঁ আপোনালোকৰ আগত যাতে আপোনালোকে জানি পেলাই আহি সহজতে ল'ব পাৰে এপ্ৰন পুৰা চিল ন এপ্ৰন চিল আপোনাৰ গাড়ীৰ দৰ্জা গাড়ীৰ বনেট চব চিল হৈ আছে পুৰা চিল আছে অঁ পুৰা চিল হৈ আছে গাড়ীখনে ইঞ্জিনো ধুনীয়া হৈ আছে হয় এতিয়ালৈকে আপোনাৰ একো কাম চাম কৰা নাই শেষত আমি ইঞ্জিন দেখালোঁ আপোনালোকে চাইছে ইঞ্জিনৰ কি কণ্ডিশ্যন হৈ আছে এপ্ৰন পুৰা চিল আছে আপোনালোকে দেখিছে কেমেৰাত মই দেখুৱাই দিছোঁ দামটো ইতিমধ্যে শতাধিকাৰী দাদাগৰাকীয়ে কৈছেই এতিয়া আমি নেক্সট কোনখন গাড়ী দেখুৱাম নেক্সট আপোনাৰ সেইখন নেক্সনটো চাই ল'ব টাটা নেক্সন এখন গাড়ী আকৌ দাদাই উঠাইছে আপোনালোকক দেখুৱাই আছোঁ এয়া এখন গাড়ী টাটা নেক্সন অৰিজিনেল পেণ্ট আছেনে বাম্পাৰ টু বাম্পাৰ অৰিজিনেল পেণ্ট আছে আপোনাৰ গাড়ী ক'তো মাৰ্চাৰ খোৱা নাই একদম ফ্ৰেছ গাড়ী 2019 মডেল গাড়ীখন ক'তো স্ক্ৰেচ নাই নাই স্ক্ৰেচ নাই টায়াৰ কিমান পাৰ্চেণ্ট আছে টায়াৰ এইটো আপোনাৰ 75% আছে টায়াৰ আমি টাটা নেক্সনৰ ভিতৰ চৰা দেখাই লওঁ আগতে ভিতৰত পুৰা এচি পাৱাৰ ষ্টিং পাৱাৰ উইণ্ড' মিউজিক ছিষ্টেম চব ৰানিং আছে হয় হয় ডাঙৰ LCD ডিছপ্লে থাকে টাটা নেক্সন আছে আছে যিটো জানো আৰু কিমান চলিছে এইটো চলিছে 28,000 ৰানিং হৈছে কিমান চনৰ 2019 মডেল 2019ৰ ন পুৰা আৰ্ম ৰেষ্ট আৰ্ম ছিট চব আছে ন চব আছে এইটো একোতো কমপ্লেইন নহয় একো কমপ্লেইন নাই গ্ৰাহকে নিয়াৰ পিছত 1% কমপ্লেইন নহয় লাগে গ্ৰাহকে নিয়াৰ পিছত তেল ভৰাব লাগে চলাব লাগে অ তেল ভৰাব এইটো কন্ডিশন আছে এইটো কোন গুড কন্ডিশন হৈ আছে আচ্ছা আমি ভিতৰত দেখুৱাই আছো আপোনালোকক গাড়ীখনে ইঞ্জিনো একদম ধুনীয়া হৈ আছে আচ্ছা আমি বনেট খুলি ইঞ্জিনো দেখুৱাম আমি ইঞ্জিন দেখুৱাই আছো বনেট খুলি হয় এয়া ইঞ্জিন ন আমি এপ্ৰন দেখুৱাম এই এপ্ৰন আপোনালোকে দেখিবলৈ পাই আছে চিল আছে এয়া চাইছে চিল আছে ইতিমধ্যে কিমান চনৰ কিমান চলিছে দাদাগৰাকীয়ে কৈছে আপোনালোকে দেখি আছে ইঞ্জিনৰ অৱস্থা আপোনালোকে চাইছে কণ্ডিশ্যনটো আমি দেখুৱাই আছোঁ বনেট খুলি দাদাগৰাকীয়ে এইকাৰণে দেখুৱাই আছে সত্যটো জানো সত্যটো জানিব লাগে আৰু গাড়ীখন কেনেকুৱা কণ্ডিশ্যন আছে আপুনি ইঞ্জিন চালেই গম পাব পাৰে ইঞ্জিন চালেই গম পাব হয় গতিকে এইখন গাড়ী ফাৰ্ষ্ট অনাৰ গাড়ী হয় 2019 মডেল হয় 19 মডেল ন হয় এইখন গাড়ী প্ৰাইচ আহিব আপোনাৰ হেৰি
680 আহিব 680000 680000 নতুন লব গলে তো প্রায় 14 লাখ পৰি যায় 14 লাখ পৰি যায় আপোনাৰ ফাইনান্সত লব লৈ হয় আপোনা পৰা ফাইনান্সত নিয়াৰ সুবিধা আছে নে আছে সুবিধা আছে 680000 অন টেবুলত আৰু কম দাম হ'ব দাম কমিব কম বেছি হ'ব কিবা কম বেছি হ'ব হৈ যাব আচ্ছা ফাইনান্সত নিবলে কিমান টকা দিব লাগিব ফাইনান্সত নিবলে আপোনাৰ মিনিমাম 250 গ আপোনাৰ ফাইনান্সত লব পৰিব আচ্ছা 8 লাখ টকা দিলে ফাইনান্সত হৈ যাব বাকি ফাইনান্সত হৈ যাব আচ্ছা ঠিক আছে এটা আমি কোনখন দেখুৱাম এটা আপোনাৰ লগৰ আৰ্টিকা আৰ্টিকা হয় আর্টিকা কিমান সনৰ এটো 2017 মডেল 17 সনৰ পুরো বাম্পার টু বাম্পার অরিজিনাল পেইন্ট আছে হ্যাঁ অরিজিনাল পেইন্ট আছে পুরো সিল ইঞ্জিন আছে সিল আছে ইঞ্জিন মার্ক হওয়া তো না হয় মার্ক হওয়া না এটা তো স্ক্র্যাচ তো নাই না ডেন্টিং পেইন্টিং তো করা হওয়া নাই এটা নাই আমি ভিতরত দেখুম ভিতরত কোম্পানির পড়া যেগুলো ফেসিলিটি লাগি আছে এইগুলো আছে না সেগুলো আছে পাওয়ার স্ট্রিং পাওয়ার উইন্ডো মিউজিক সিস্টেম এসি হিটার হ্যাঁ এইগুলো কি আছে লগত আকো মানে মডিফাইও করা হয়েছে ইয়াত ভিতরত মডিফাই আছে মডিফাই আছে আপনা আচ্ছা আমি ভিতর পড়া দেখাই লও আগতে গাড়িখনের ভিতর ধুনিয়াকে চাই লোক কিমান হয়ে আছে এইটো আপোনাৰ 62000 রানিং হৈছে গাড়িখন ধুনিয়া হৈ আছে রানিং হৈছে হয় হয় পুরা ক্লিন হৈ আছে পুরা ক্লিন হৈছে একদম নিউ বরাবর পাব গাড়িখন গ্রাহকে নিয়ার পিছত তো কমপ্লেইন দিব লগা নহয় একটু কমপ্লেইন দিব লগা নহয় এক্সচেঞ্জও হৈ যাব গাড়িখন ললে এক্সচেঞ্জও হৈ যাব কোনোবা যদি নিজৰ গাড়ি এখন দি পেলাই এখন নিব বিচাৰে হেও সুবিধা আছে হেও সুবিধা আছে মানে আমি যিমান গাড়ি দেখালো সব গাড়িতে এক্সচেঞ্জৰ সুবিধা আছে সব গাড়ি এক্সচেঞ্জ হৈ যাব আমাৰ লগত যদি কোনোবা এক্সচেঞ্জ কৰিব বিচাৰিছে এখন কিমান সনৰ কৈছিলে 2017 মডেল অৰ্থাৎ ফাইনান্স হ'ব ফাইনান্স আমাক প্ৰথমে দাম জনাব দামটো আহিব আপোনাৰ এটো 630 আহিব 630 630 ফাইনান্সত নিব হলে ফাইনান্সত নিব হলে 2 লাখ টকা ডাউন পেমেন্ট দিবলৈ বাকী টকা লোনত আহি যাব লোনত আহি যাব ঠিক আছে আমি বনেট খুলি ইঞ্জিন দেখো হয় পুরা সিল আছে এপ্রন দেখো আমি এটা লকে একো হাত সা দিয়া নাই গাড়ি এপ্রন আমি এপ্রন দেখো হ্যাঁ এপ্রন দুনিয়া হই আছে পুরা সিল হই আছে সিল সিল সব সিল হই আছে ইঞ্জিনও হাত দিয়া নাই হাত দিয়া নাই এটা লকে আচ্ছা এ আপোনাকে চাই আছে আমি বনেট খুলি ইঞ্জিন দেখো আছে যাতে আপোনাকে কত্তটো গম পাই যে এনেক ধরনের গাড়ি আসলে যে মোটর কারর এইখন সেকেন্ড হ্যান্ড ডিলার ইয়াতে আপোনাকে এনেক ধরনের গাড়ি আপোনাকে পাবো আমার জানা বলে খালি বনেট আমি খুলিব লগা হইছে আর এতিয়া ইতিমধ্যে প্রাইস তো কইছে আৰু ফাইনেন্সত নিব হলে কিমান টকাত নিব পাৰিব হেয়াও জনাইছে গতিকে এনেধৰণৰ গাড়ী আপোনাৰ পৰা যদি আৰু বিচাৰে এখন বিক্ৰী হৈ যোৱাৰ পিছতো যদি আৰু বিচাৰে কোনোবাই যে পাই যাব ন আমি যিকেইখন গাড়ী দেখুৱাইছোঁ এসপ্তাহ টাইম এটা ল'ম আমি আনি দিব পাৰিম যদি আপুনি নেদেখা গাড়ী বা আপোনাৰ আপুনি পচন্দ কৰি থৈছে যে আপুনি ছেকেণ্ড হেণ্ড অমুক কোম্পানীৰ গাড়ী ল'ব অমুক মডেলৰ গাড়ী ল'ব এয়া আপুনি ভিডিঅ' দেখা নাই এখন ডিলাৰ দেখা নাই তথাপিও আপোনালোকে ডিসপ্লে দিয়া নাম্বার হইতে যোগাযোগ করলে দাদাগৰাকীয়ে আসলতে দিবলৈ যত্ন করিব কেবল গাড়ি কিনাই নহয় এক্সচেঞ্জতো আপোনালোকে গাড়ি নিব পাৰিব দাদাগৰাকীয়ে ইতিমধ্যে জনাইছে যদি আপোনার পুরনি গাড়ি আছে দিপালে আসলতে নতুন গাড়ি লব পাৰে আমার এড্রেসটো হবৰগাঁও ডিংগেট মেট্রো হস্পিটালের ওচৰত জেম মটৰ ডিলার হয় আপুনি ইয়াত আহিলে যোনে আমি যিটো নাম্বাৰ দিছোঁ এই নাম্বাৰত অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহিব পাৰিব অঁ পাৰিব নিশ্চয় চবৰ পৰা কোনো অসুবিধা নাই ফাইনেন্স হৈ যাব ফাইনেন্স হৈ যাব অসমৰ ভিতৰত যিকোনো প্ৰান্তৰ পৰা আহিব পাৰিব তেখেতৰ লগত আমি ফাইনেন্স কৰি দিব পাৰিম যি ফাইনেন্সত ল'ব বিচাৰিছে আচ্ছা কেছত বা ফাইনেন্সত ল'ব হ'লে ডকুমেণ্টছ কি কি লৈ আহিব কেছত ল'ব হ'লে আপোনাৰ ভোটাৰ আইডি পেন কাৰ্ড লাগিব আৰু আপোনাৰ যদি ফাইনেন্সত ল'ব বিচাৰে তেতিয়াহ'লে আপোনাৰ ভোটাৰ আইডি পেন কাৰ্ড আপোনাৰ ট্ৰেড লাইচেন্স বেংকৰ পাছবুক সমৰ ষ্টেটমেণ্ট লাগিব আৰু আপোনাৰ খাজনা ৰচিদ লাগিব খাজনা ৰচিদ এইকেইটা হ'লে আপোনাৰ ফাইনেন্স হৈ যাব গতিকে ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে মই আজি দুৰমানে আপোনালোকক আন্তৰিক ধন্যবাদ জনাইছোঁ ভিডিঅ'টো এই পৰ্যন্ত চাই আপুনি নিশ্চিত হৈছে যে আপোনাৰ যি বাজেট সেই বাজেটত ইয়াত গাড়ী পাবনে নাই যদি আপোনাৰ বাজেটত গাড়ী পৰিছে বুলি ভাবিছে তেতিয়াহ'লে ডিছপ্লে দিয়া নাম্বাৰৰ সৈতে যোগাযোগ কৰিব ইতিমধ্যে দাদাগৰাকীয়ে কৈছে কেৱল বাজেটেই নহয় ইয়াত আহিলে আৰু অন টেবুলত কিবা এটা ডিছকাউণ্ট হ'ব ফোন কৰি আপোনালোকে কথা পাতি ধুনীয়াকৈ ইয়াত আহি গাড়ী এখন সহজতে ল'ব পাৰিব গতিকে আহি থকা দিনত এইখন ডিলৰ নতুন ষ্টকৰ সৈতে আকৌ আহিম চাই থাকিব আপোনালোকে খবৰ ইত্যাদি মোৰ এই চেনেল যদি আপুনি ইউটিউবত চাই তেনেহ'লে ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব আৰু যদি ফেচবুকত চাই তেনেহ'লে ফ'ল' কৰাৰ লগতে জেম মটৰ্ছ কাৰ নামৰ এইখন ছেকেণ্ড হেণ্ড ডিলাৰৰ ভিডিঅ' আনকো অৱগত কৰাবলৈ নাপাহৰিব যাতে আনে অৱগত হয় অৱগত হৈ পেলাই তেওঁৰ বাজেটত এখন গাড়ী সহজতে ল'ব পাৰে শেষত আৰু এটা কথা কৈ দিওঁ মোৰ কোনো ডিলাৰ নাই বা মই নিজাববীয়াকৈ গাড়ী বিক্ৰী নকৰোঁ
বাইক বা গাড়ি সেকেন্ড হ্যান্ড মই বিক্রি নকরো আপনাদের মূল ভিডিওর জড়িয়ে যদি কোনোবা ডিলার গাড়ি এখন লোব যায় সম্পূর্ণ চাই চিতি লওয়ার দায়িত্ব ডকুমেন্টস পাতি কেন আছে কন্ডিশন কেন আছে সেয়া চাই চিতি লওয়ার দায়িত্ব সম্পূর্ণ আপনার মানে কেবল আপনার সুবিধার বাবে যে কোনখন ডিলার কেনেকুৱা ধরনের দামত আপনি পাব আপনার বাজারত মিলিব নে নাই বিভিন্ন প্রান্তত গিয়ে কেবল উপস্থাপনহে আগবঢ়াব।